জেআরডি তাতার এজন বন্ধু আছিল যিয়ে বিভিন্ন ধৰণৰ কলম সংগ্ৰহ কৰি আৰু ব্যৱহাৰ কৰি ভাল পাইছিল। কিন্তু তেওঁৰ সমস্যাটো হ'ল তেওঁ প্ৰায়ে নিজে ব্যৱহাৰ কৰি থকা কলমটো হেৰুৱাইছে। সেইবাবে তেওঁ কম দামী কলম কিনা আৰম্ভ কৰিছিল যাতে কলমটো হেৰুৱালেও তেওঁৰ বেয়া নালাগে। কিন্তু এনেদৰে কলমবোৰ বারে বারে হেৰুৱাই থকা কথাটোৱে তেওঁৰ অমনোযোগিতাকে বুজায় বুলি তেওঁৰ চিন্তা হৈছে। সেয়েহে এদিন তেওঁ জেআরডিক সুধিলে কি কৰা ভাল। জেআরডিয়ে তেওঁক উপদেশ দিলে যে তেওঁ কিনিব পৰা আটাইতকৈ দামী কলমটো কিনিবলৈ আৰু তেনে কৰিলে কি লাভ হ'ব সেয়া লক্ষ্য কৰিব। জেআরডিৰ কথা শুনি বন্ধুজনে 22 কেৰেটৰ সোণেৰে নিৰ্মিত সোণৰ কলম এটা কিনিলে। ছয়মাহমান পিছত যেতিয়া জেআরডিয়ে তেওঁক আকৌ লগ পালে তেতিয়া তেওঁ সুধিলে যে বন্ধুজনে এতিয়াও নিজৰ কলমটো হেৰুৱাই নে। বন্ধুজনে ক'লে যে তেওঁ নিজৰ দামী কলমটো লৈ বৰ সচেতন আৰু এই সচেতনতাই তেওঁক আগতকৈ সলনি কৰিছে। বৰ্তমান তেওঁ কলমবোৰ নেহেৰুৱায় আৰু তেওঁৰ সেই অমনোযোগিতাৰ ভাবো যেন আৰু নাই। জেআরডিয়ে তেওঁক বুজাই ক'লে যে কলমটোৰ মূল্যই সকলো কথা সলনি কৰিলে আৰু এতিয়া কলমটোক বেছি মূল্য দিয়াৰ বাবে তেওঁৰ আগৰ অভ্যাসো সলনি হ'ল। যিবিলাক বস্তু আমাৰ বাবে মূল্যৱান সেইবোৰক লৈ আমি বেছি সাৱধান হওঁ, সেইবোৰক বেছি গুৰুত্ব দিওঁ, সেইবোৰৰ বেছি যত্ন লওঁ। যদি আমাৰ বাবে স্বাস্থ্যৰ মূল্য বেছি তেতিয়া আমি স্বাস্থ্যৰ যত্ন লওঁ, কি খাইছোঁ, কিমান খাইছোঁ, কেতিয়া খাইছোঁ এইবিলাক কথালৈ সাৱধান হওঁ। যদি আমাৰ বাবে সময়ৰ মূল্য বেছি তেতিয়া আমি সময় নষ্ট নকৰোঁ। যদি আমাৰ বাবে টকা পইচাৰ মূল্য বেছি তেতিয়া আমি টকা পইচা অবাবত খৰচ নকৰোঁ। যদি আমাৰ বাবে সম্পৰ্কবোৰৰ মূল্য বেছি তেতিয়া আমি সম্পৰ্কবোৰ নষ্ট নকৰোঁ আৰু এইবোৰৰ যত্ন লওঁ। যদি আমাৰ বাবে বন্ধু বান্ধৱৰ মূল্য বেছি তেতিয়া আমি বন্ধু বান্ধৱৰ খবৰ ৰাখিম আৰু যত্ন লওঁ। আমি যদি কিবা কথা, বস্তু বা মানুহৰ যত্ন নলওঁ, সেইবিলাকক গুৰুত্ব নিদিওঁ, তেতিয়াহ'লে সম্ভৱতঃ সেই কথাৰ, বস্তুৰ বা মানুহৰ আমাৰ বাবে কোনো মূল্য নাই।